বিশ্বৰ আটাইতকৈ প্ৰভাৱশালী মুছলমান নেতাৰ তালিকাত পুনৰবাৰ অন্তৰ্ভুক্ত হৈছে বদৰুদ্দিন আজমল। অসমৰ সাংসদ বদৰুদ্দিন আজমল গোটেই বিশ্বৰ ভিতৰতে অন্যতম এগৰাকী শক্তিশালী মুছলমান নেতা। গোটেই বিশ্বৰ ভিতৰতে যিসকল শক্তিশালী বা প্ৰভাৱশালী মুছলমান নেতা বা ৰাজনীতিবিদ আছে, দ্য মুছলিমছ 500ৰ তালিকাত অন্তৰ্ভুক্ত হৈছে বদৰুদ্দিন আজমল। দ্য ৱৰ্ল্ডছ 500 মষ্ট ইনফ্লুৱেঞ্চিয়েল মুছলিমছ 2024ৰ এই তালিকাখনত 147 নম্বৰ স্থানত আছে অসমৰ সাংসদ বদৰুদ্দিন আজমল। বদৰুদ্দিন আজমলক লৈ চৰ্চা বিভিন্ন ধৰণেৰে হয়। বদৰুদ্দিন আজমলৰ ৰাজনৈতিক মন্তব্যই বহু সময়ত খলকনিৰ সৃষ্টি কৰে। বদৰুদ্দিন আজমলক লৈ ৰাজ্যত ৰাজনীতিৰ চৰ্চাবোৰক আঁতৰাই এই মুহূৰ্তত এই খবৰটোৱে কিছু চৰ্চা লাভ কৰিছে যে গোটেই বিশ্বৰ ভিতৰতে অন্যতম মুছলমানসকলৰ বা মুছলমান ধৰ্মী ইছলাম ধৰ্মীয় লোকৰ শীৰ্ষ নেতাৰ ভিতৰত বদৰুদ্দিন আজমল। বদৰুদ্দিন আজমল ৰাজ্যিক জমিয়তৰ সভাপতিগৰাকী, অসমৰ ভিতৰতে এগৰাকীয়ে তেওঁ এই তালিকাখনত অন্তৰ্ভুক্ত হৈছে। আচলতে বদৰুদ্দিন আজমলে আৰ্তজনক যিধৰণে সহায় কৰি আহিছে তাৰ বাবেই বদৰুদ্দিন আজমলে বিশ্বৰ এই 500জন প্ৰভাৱশালী ইছলাম ধৰ্মীয় নেতা বা প্ৰভাৱশালী ব্যক্তিৰ তালিকাত অন্তৰ্ভুক্ত হৈছে। চিকিৎসালয় স্থাপনৰ পৰা শিক্ষা দীক্ষাত বদৰুদ্দিন আজমলে এটা অৰিহণা যোগোৱাৰ পৰা বিভিন্ন ক্ষেত্ৰত আৰ্তজনৰ কাষত থিয় দিয়া হেতুকে আজমলে এই স্থান লাভ কৰিবলৈ সক্ষম হৈছে। দাতব্য চিকিৎসালয়, মহিলাৰ বাবে বিশেষ শিক্ষাৰ ব্যৱস্থাৰ পৰা আৰম্ভ কৰি অনাথ শিশুৰ কাষত অভিভাৱক হিচাপে থিয় দিয়ালৈকে এই ধৰণৰ কিছু তেওঁ যি চেৰিটিৰ কাম কাজ কৰে তাৰ বাবে বদৰুদ্দিন আজমলে এই স্থান লাভ কৰিছে। ৰাজনীতিৰ উপৰিও বদৰুদ্দিন আজমলে এই ধৰণৰ বিভিন্ন ধৰণৰ সামাজিক কাজৰ সৈতে জড়িত হৈ আহিছে আৰু তাৰ পৰিপ্ৰেক্ষিততে একেৰাহে 14-12ৰ বাবে এইখন যি তালিকা 500 ইনফ্লুৱেঞ্চিয়েল প্ৰভাৱশালী মুছলমান ব্যক্তিৰ তালিকাত অন্তৰ্ভুক্ত হৈ আহিছে বদৰুদ্দিন আজমল। 80খনৰো অধিক কলেজ বা মহাবিদ্যালয় সেই আজমলে চলাই আছে বা আজমলৰ জৰিয়তে আন তেনেকুৱা ধৰণৰ বিভিন্ন কাম কাজ চলি আছে, আইন মহাবিদ্যালয়ো চলি আছে আৰু আজমল ছুপাৰ 40ৰো শেহতীয়াকৈ খুব চৰ্চাও চলিছে। আজমল ছুপাৰ 40য়ে বিভিন্ন শিক্ষাৰ্থীক আগুৱাই নিয়াত এটা অৰিহণা যোগাইছে। আজমল ছুপাৰ 40ৰ এই যি এক প্ৰকাৰ আঁচনিয়ে আজমলে চলাই আহিছে, কোচিং চেণ্টাৰ যি বদৰুদ্দিন আজমলে চলাইছে, ইয়াৰ জৰিয়তে কি হৈছে বিভিন্ন ক্ষেত্ৰত বিভিন্ন সময়ত বহুজন শিক্ষাৰ্থীয়ে ডাক্তৰ ইঞ্জিনিয়াৰ হ'বলৈ সক্ষম হৈছে বা সেই অনুপাতে তেওঁলোকক আগবঢ়াই নিবলৈ কোচিং প্ৰদান কৰি আগবঢ়াই নিবলৈ আজমল ছুপাৰ 40ৰ এটা বিশেষ এটা ভূমিকা পালন কৰি আহিছে। আৰু ইয়াৰ উপৰিও আন বহু তেনেকুৱা দিশ আছে আৰু সেইবোৰ দিশৰ প্ৰতি লক্ষ্য ৰাখিয়ে বিশ্বৰে অন্যতম এগৰাকী প্ৰভাৱশালী মুছলমান ইছলাম ধৰ্মীয় নেতা হিচাপে বদৰুদ্দিন আজমল বিবেচিত হৈছে। ইফালে আজমল IAS একাডেমীৰ জৰিয়তে বহু শিক্ষাৰ্থীয়ে লোকসেৱা আয়োগতো বা অসম লোকসেৱা আয়োগতো স্থান লাভ কৰিবলৈ সক্ষম হৈছে আৰু এই অনুপাতে বা এই ধৰণেই আজমলৰ যি এটা সামাজিক বিভিন্ন অনুষ্ঠানৰ সৈতে জড়িত হৈ থকাৰ যি প্ৰক্ৰিয়া সেয়া চলি আহিছে বা সামাজিক বিভিন্ন কাম কাজত বদৰুদ্দিন আজমল এই ধৰণে জড়িত হৈ আহিছে আৰু তাৰে এক প্ৰকাৰ ক'বলৈ গ'লে 14 বছৰৰ বাবে একেৰাহে এই পৰিচয় লাভ কৰিছে বা এই স্বীকৃতি এক প্ৰকাৰ তেওঁ লাভ কৰিছে। আৰু এই খবৰ পোৱা মাত্ৰকে আজমল পৰিয়াল যথেষ্ট সুখী। আজমল ফাউণ্ডেশ্যনৰ পৰাও তেওঁক জনোৱা হৈছে অভিনন্দন। যোৱা বছৰ তেখেতে 157 পজিশ্যনত আছিলে, এইবাৰ আৰু 10টা স্থান আগুৱাই তেখেতে 147 স্থানত উপনীত হৈছে আৰু সেইটো আমাৰ সকলোৰ কাৰণে, আমাৰ আজমল CSRৰ কাৰণে, আজমল পৰিয়ালৰ কাৰণে তথা সকলো শুভাকাংক্ষীসকলৰ কাৰণে, অসমবাসীৰ কাৰণে এটা গৌৰৱৰ কথা যে তেখেতে এনেকৈ এটা সন্মানেৰে ভূষিত হৈছে আৰু আমি অতিকৈ আনন্দিত হৈছোঁ। মৰা বদৰুদ্দিন আজমল চাহ আজি এনেকুৱা ওৱান অফ দ্য টপ মষ্ট ইনফ্লুৱেঞ্চিয়েল মুছলিম হিচাপত বিশ্ব দৰবাৰত উপনীত হৈছে আৰু এইটো তেখেতে সমাজ সেৱাৰ ক্ষেত্ৰত যিখিনি মানে কাম কাজ দাঙি ধৰিছে বা যিখিনি কাম কাজ তেখেতে কৰি গৈ আছে সেইখিনিৰ এটা স্বীকৃতি হিচাপত আমি ভাবিব পাৰোঁ।